হাই গাইজ নমস্কাৰ আজিৰ ভিডিঅ'টোত মই আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'টো টেকনিকেল ভিডিঅ'ই হয় আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনাক দুটা প্ৰডাক্টৰ বিষয়ে জনাম প্ৰথমটো হ'ল CPU এয়াৰ কুলাৰ যিটো কম্পিউটাৰত থাকে আৰু ছেকেণ্ড প্ৰডাক্টটো হ'ল SSD চেমচাঙৰ NVMe SSD ঠিক আছে M.2 SSD আপোনালোকে চাগে মোৰ পিছফালে দেখিছে কিবা কিবি প্ৰডাক্ট আছে অলৰেডি এইটো হ'ল CPU কুলাৰ ঠিক আছে এইটো মই এক্সট্ৰাকৈ পাৰ্চেছ কৰিছোঁ এমেজনৰ পৰা অ'কে আৰু এইটো হ'ল আপোনাৰ মডেল হ'ল ইয়াৰ AG400 ঠিক আছে DeepCool ব্ৰেণ্ডৰ ঠিক আছে DeepCool ব্ৰেণ্ডৰ ইয়াত RGB LED আছে ঠিক আছে মডেল হ'ল AG400 ছিংগল টাৱাৰ CPU কুলাৰ মানে ইয়াতে ছিংগল টাৱাৰ থাকিব আৰু এখনেই ফেন থাকিব ঠিক আছে আৰু ফেনত যিটো RGB যিটো লাইটৰ এফেক্ট আছে এইটো RGB LED এফেক্ট হয় আৰু এইটো আমি চেঞ্জ কৰিব নোৱাৰোঁ বা ইয়াক আমি কাষ্টমাইজ কৰিব নোৱাৰোঁ ঠিক আছে এতিয়া নেক্সট কথাটো হ'ল মোৰ লগত যিটো প্ৰচেছৰ আছে প্ৰচেছৰটো হ'ল এইটো ইয়াতে অলৰেডি এটা কুলাৰ আছে এটা সৰু ইমানমান ডাঙৰ কুলাৰ এটা আছে সৰু ফেন এখন আছে আৰু কিন্তু কথাটো হ'ল যিটো ইণ্টেলৰ প্ৰচেছৰ বা AMD প্ৰচেছৰৰ লগত যিটো কুলাৰ আহে সেইটো আপুনি নৰ্মেল ইউজ কৰিব পাৰিব ন' ডাউট আপুনি এইটো কিনিবই লাগিব বুলি কথা নাই আপুনি ইউজ কৰিব পাৰিব কিন্তু আপুনি যেতিয়া হেভি টাস্ক কৰিব যেতিয়া গেম খেলিব ভিডিঅ' এডিটিং কৰিব ঠিক আছে বা কম্পিউটাৰটো বহুত দেৰিৰ কাৰণে আপুনি ৰাতিপুৱাৰ পৰা অন কৰিছে দুপৰীয়া গধূলিলৈকে অন হৈ আছে তেনে ক্ষেত্ৰত কম্পিউটাৰৰ যিটো মানে অপটিমাম যিটো মানে ধৰক এটা পাৰফৰ্মেঞ্চ উলিয়াবৰ কাৰণে তাৰ যিটো মানে হিট জেনেৰেট কৰে তাক সেইটো কমকৈ ৰখাটো বেছি বেটাৰ তেতিয়া আপোনাৰ চিষ্টেম নট অনলি প্ৰচেছৰ আপোনাৰ গোটেই চিষ্টেমটোৱে অভাৰঅল এটা ভাল পাৰফৰ্মেঞ্চ দিয়ে তেনে পাৰ্টিকুলাৰ মানে ক্ষেত্ৰত এই কুলাৰটো ইমান এটা ছাফিচিয়েণ্ট নহয় মানে আপ টু দ্য মাৰ্ক নহয় যে আপোনাক কিমানখিনি পাৰফৰ্মেঞ্চ উলিয়াই দিব আপোনাৰ হাৰ্ডৱেৰ ঠিক আছে নৰ্মেল ইউজৰ কাৰণে আপুনি কৰিব পাৰে আৰু আপোনালোকে অলৰেডি জানেই বেলেগ ষ্টেটৰ কথা বাদ দিওঁ নৰ্থ ইণ্ডিয়াৰ কথাটো বাদেই দিওঁ বা চাউথ ইণ্ডিয়াত যেনেকুৱা গৰম পৰে আমাৰ ইয়াতো আজিকালি বহুত গৰম এতিয়া এইটো জৰুৰী নহয় যে সকলোৰে ঘৰত কুলাৰ থাকিব সকলোৰে ঘৰত AC থাকিব এইটো জৰুৰী নহয় আমি মেক্সিমাম মানুহ আমাৰ নিচিনা ফেমিলি থকা বা আমাৰ নিচিনা মানুহবোৰতো চিলিং ফেন টেবুল ফেনতে চলাই দিয়ে হয়নে নহয় তেনে ক্ষেত্ৰত ৰুমৰ ভিতৰৰ যিটো টেম্পাৰেচাৰ থাকে সেইটো বহুত হাই থাকে ঠিক আছে তেনে ক্ষেত্ৰত আপুনি যেতিয়া এই কুলাৰটোৰে কাম কৰিব তেতিয়া তাত অলপ নহয় অলপ এফেক্ট হ'বই আপোনাৰ কম্পিউটাৰত ঠিক আছে সেইকাৰণে মই ৰেকমেণ্ড কৰোঁ বা এনেও আপুনি ইউটিউবত আৰু ভিডিঅ' চালে বা এইবোৰ ওপৰত আপুনি ছাৰ্ভে কৰিলে ইউটিউবতে বা আৰ্টিকেল পঢ়িলেও চাব এটা আফটাৰ মাৰ্কেট কুলাৰ এটা কিনাটো আপোনালোকৰ কাৰণে জৰুৰী আপোনালোকে কম ৰেঞ্জত এনেকুৱা কুলাৰো কিনিব পাৰে বা AIও ল'ব পাৰে লিকুইড কুলাৰ যিবোৰ থাকে তেনেকুৱাও ল'ব পাৰে ঠিক আছে সেইটো আপোনাৰ ওপৰত কথা যে আপুনি কিমান ইনভেষ্ট কৰিব বিচাৰে কিন্তু এইটো মই যিটো ৰেঞ্জত পাইছোঁ এইটো মই 1799 পাইছোঁ আৰু এইটোৰ যদি মই MRP চাওঁ এইটোৰ MRP আছে আপোনাৰ 2600 কিন্তু অবভিয়াছলি MRPত চেল নহয় এইবোৰ বস্তু তাতকৈ কম থাকে আৰু এমেজনত অফাৰ আছিল মই 1800ত পালোঁ 1799 মই লৈ ল'লোঁ আৰু ইণ্টাৰেষ্টিং কথা হ'ল মোৰ তাত একচুৱেলি ভাউচাৰ আছিলে অলপ 1000 টকাৰ ভাউচাৰ আছিলে সেইটো মই লগাই দিলোঁ মোৰ 1000 টকা আৰু লেছ হৈ গ'ল তাৰমানে টেকনিকেলি ক'ব গ'লে এইটো মই 800 ৰুপিজতে পাৰ্চেছ কৰিছোঁ ঠিক আছে আহক এতিয়া আমি কুলাৰটো এইটো আনবক্স কৰি কিনে চাওঁ দেখাত কেনেকুৱা এগেইন আপোনালোকক আৰু এটা কথা কৈছোঁ এইবোৰ বস্তু যেতিয়া আপুনি অ'পেন কৰিব আপুনি চাব যে তাত চিল পেক হয়নে নহয় মই অলৰেডি এইবোৰ আনবক্স কৰিছোঁ মই চাই লৈছোঁ আগত ভিডিঅ' বনোৱাৰ আগত গতিকে মোৰ কাৰণে এইটো ইজি কিন্তু আপোনালোকে চাই ল'ব বস্তুবোৰ বিকজ শুনিছোঁ মই নিজেও আৰু লগতে মানে ইউটিউবৰ বহুত ভিডিঅ'ত মই নিজে দেখিছোঁ ইউজড প্ৰডাক্টটো দি দিয়ে ছাপ'জ এটা চিষ্টেম এটা এছেম্বল হৈ আছে এখন শ্বপত ঠিক আছে তাৰ পৰা আপুনি পাৰ্চেছ কৰিলে বস্তুটো আধা ঘণ্টা 1 ঘণ্টাৰ কাৰণে বা 2 ঘণ্টাৰ কাৰণে চিষ্টেম এটাত কুলাৰটো লগাইছিল অলপ সময় ইউজ কৰিছে ঠিক আছে এইটো একদম ব্ৰেণ্ড নিউ ক'ব পাৰি ঠিক আছে সেইটো আপোনাৰ পাৰ্চেছ কৰি পঠাই দিলে বা ক'ৰবাত এদিন চলিছে বা 2 দিন চলিছে এইবোৰ বি কেয়াৰফুল ঠিক আছে প্ৰথমতে এখন ইউজাৰ মেনুৱেল এখন থাকিব গাইড এখন আছে তাৰে পিছত ইয়াতে কিছুমান ব্ৰেকেট আছে এইটোক মাউণ্টিং ব্ৰেকেট বুলি কোৱা হয় ইয়াতে ডিফাৰেণ্ট মাউণ্টিং ব্ৰেকেট আছে ঠিক আছে মই অলৰেডি খুলিছিলোঁ আপোনাক কৈ দিছোঁ ইয়াতে যিটো ব্লেক কালাৰৰ ব্ৰেকেটবোৰ আপোনালোকে দেখিছে ব্লেক কালাৰৰ এইটো মাডাৰবোৰ্ডৰ বেক চাইডত লাগিব তাৰে ওপৰত মাডাৰবোৰ্ড থাকিব আৰু তাৰে ওপৰত যিটো আপোনাৰ এইটো এলুমিনিয়ামৰ যিটো ব্ৰেকেট দেখিছে ঠিক আছে এইটো তাৰ ওপৰত থাকিব দুখনে মাডাৰবোৰ্ডখন ফিক্স কৰিব মাজত এইটো তলৰ পৰা থাকিব এইটো ওপৰত থাকিব তাৰে ওপৰত আপোনাৰ এনেকৈ আমাৰ কুলাৰটো তাৰে ওপৰত ইনষ্টল হ'ব আৰু তাৰ কাৰণে তেওঁলোকে স্ক্ৰুজ যিবোৰ আছে
এইবোৰ গোটেইবোৰ দি দিছে ইয়াত। আৰু এটা ইণ্টাৰেষ্টিং কথা হ'ল ইয়াত থাৰ্মেল পেষ্টটো দি দিছে, দেখিছে এইটো থাৰ্মেল পেষ্ট, ঠিক আছে, থাৰ্মেল পেষ্ট দি দিছে। আৰু মই একচুৱেলি এইটো ৰিভিউ অলৰেডি চাই লৈছিলোঁ, ত' মই গম পাওঁ তাৰমানে ইয়াতে থাৰ্মেল পেষ্ট থাকিব বুলি অলৰেডি, সেইকাৰণে মই থাৰ্মেল পেষ্ট এক্সট্ৰাকৈ পাৰ্চেছ কৰা নাই, ঠিক আছে। চ' এইখিনি বস্তু আমি ছাইডত থওঁ। নেক্সট আপোনাৰ কুলাৰটো এইটো নিশ্চয় দেখিছে, এইটো আমি এতিয়া উলিয়াই কেনে চাওঁ। দেখিছে কিমান ফেণ্টাষ্টিক পেকেজিং, চাৰিওফালৰ পৰা গাৰ্ড দিয়া আছে যাতে এইটো নষ্ট নহয়। চ' ফাইনেল প্ৰডাক্টটো হ'ল এইটো, ঠিক আছে। চ' ইয়াতে এখন ফেন আছে, LED ফেন আছে। চ' এইখন ফেন বেচিকেলি LED ফেন হয়, আৰু ইয়াত RGB আপোনাৰ ৰেড, গ্ৰীণ, ব্লু এনেকুৱা লাইট এফেক্ট থাকিব, যেতিয়া আমি অন কৰোঁ আপোনালোকে দেখিব। আৰু এইখন আপোনাৰ 120 mm ফেন হয়, ঠিক আছে। আৰু ফেনখন আমি ইয়াৰ পৰা এনেকৈ ৰিমুভো কৰিব পাৰোঁ। আমি লগোৱাৰ সময়ত এইখন ৰিমুভ কৰি, ফেনখন ৰিমুভ কৰি হিটচিংটো লগাব লাগিব, নহ'লে কি হ'ব, ইয়াৰে ঠিক তলত যিবোৰ নট থাকে ফেনখন লাগি থাকিলে এইবোৰ লগোৱাত অসুবিধা হয়, ঠিক আছে। তাৰপিছত এইটো হ'ল আপোনাৰ টাৱাৰ, ঠিক আছে। ওপৰত DeepCoolৰ ব্ৰেণ্ডিং আছে আৰু কিছুমান এনেকুৱা টাৱাৰ ডিজাইন আছে, টাৱাৰ, ঠিক আছে, দেখিবলৈ ভাল। চ' এই গোটেই হিটচিংটো এলুমিনিয়ামৰ হয়, আৰু ইয়াত এইটো আপোনাৰ বেছ হয়, যিটো আপোনাৰ প্ৰচেছৰটোৰ ওপৰত এনেকৈ টাচ হৈ থাকিব। চ' এই বেছটো বেচিকেলি ইয়াত কপাৰ থাকে, ঠিক আছে, কপাৰ পাইপ থাকে। আপোনালোকে জানে কপাৰ আপোনাৰ হিট এবজৰ্ব কৰাত মানে বহুত ভাল মেটেৰিয়েল বুলি মানা যায়, সেইকাৰণে নৰ্মেলি কপাৰ পাইপ ইউজ কৰে। চ' এইটো বেছ হয়, এইটো আপোনাৰ প্ৰচেছৰৰ ওপৰত লাগিব, ই হিট এবজৰ্ব কৰিব, তাৰপিছত আপোনাৰ হিটটো এনেকৈ ওপৰলৈ আহিব, এই হিটচিংটোলৈকে আহিব, আৰু ফেনখনে কি কৰিব, সন্মুখৰ পৰা এয়াৰ টানি হিটচিংটো ঠাণ্ডা কৰিব, ঠিক আছে। তাৰপিছত এইটো কানেক্ট কৰিবৰ কাৰণে এইটো যেতিয়া মই লগাম প্ৰচেছৰৰ ওপৰত, লগোৱাৰ পিছত ইয়াতে এটা 4 পিন কানেক্টৰ এটা আছে, যিটো মই মাদাৰবোৰ্ডৰ যিটো CPU ফেন থাকে তাত মই এইটো কানেক্ট কৰিম। কানেক্ট কৰিলে এইটো পাৱাৰ ছাপ্লাই পাব। আপোনালোকক অলৰেডি দেখাইছোঁ মাউণ্টিং যিটো ব্ৰেকেট আছে। চ' ইয়াতে দুটা আপোনাৰ নট দেখিছে, এইটো আৰু তলফালে এটা আছে এইটো। ত' ইয়াতে কি হ'ব, আপোনাৰ এই দুটা বস্তু তাত স্ক্ৰু কৰিব লাগিব, তাৰপিছত এইটো লাগি থাকিব। এতিয়া কথা হ'ল এইটোৰ যিহেতু হাইটটো বেছি আৰু ই বহুত স্পেচ খাব মাদাৰবোৰ্ডত, তো কি হ'ব, মই এইটো লগোৱাৰ আগত মাদাৰবোৰ্ডত গোটেই প্ৰচেছৰ ৰেম ইনষ্টল কৰি তাৰে পিছত মাদাৰবোৰ্ডখন কেবিনেটত আগত লগাব লাগিব, তাৰপিছতহে মই এইটো লগাব পাৰিম, বিকজ এইটো বহুত স্পেচিয়াছ মানে হেৰি হয়, স্পেচ খাই এইটোৱে। চ' এইটো আমি পিছত লগাব পাৰিম। এতিয়া ইয়াৰ কেইটামান স্পেচিফিকেশ্যন আমি জানি লওঁ। চ' এইটোৰ আপোনাৰ মেক্সিমাম ৰোটেশ্যন 2000 RPM, মানে 500ৰ পৰা 2000 RPM। আৰু এইটো যিটো CPU আপোনাৰ ফেন আমি কানেক্ট কৰিম মাদাৰবোৰ্ডৰ পৰা ইয়াৰ স্পীডটো কণ্ট্ৰল হ'ব, ঠিক আছে। যেতিয়াই আপোনাৰ প্ৰচেছৰৰ টেম্পাৰেচাৰ বেছি হ'ব, সিমানে ইয়াৰ RPM যিটো থাকে, ফেনৰ যিটো ৰোটেশ্যন স্পীড থাকে, সেই স্পীডটো অট'মেটিক ইনক্ৰিজ হৈ গৈ থাকিব আপ টু 1000 RPM লৈকে, ঠিক আছে। RPM মানে ৰোটেশ্যন পাৰ মিনিট, এক মিনিটত কোনোবা এটা বস্তু কিমান ডিগ্ৰী মানে কিমান সময় ঘূৰে, সেইটো RPM বুলি কোৱা হয়। আৰু ইয়াৰ যিটো এয়াৰ ফ্ল' আমি বতাহৰ যিটো এয়াৰ ফ্ল' থাকে, সেইটো CFM বুলি এটা CFM বুলি এটা স্কেল আছে, তাত আমি কানেক্ট মানে হেৰি কৰা হয়, মেজাৰ কৰা হয়, জোখা হয়। চ' এই কুলাৰটোৰ মেক্সিমাম এয়াৰ ফ্ল' হ'ল 75.89। চ' এইটো এটা বহুত ভাল মানে আপোনাৰ নাম্বাৰ, বিকজ আপুনি চাব বাজেট ৰেঞ্জত, মানে এনেকুৱা বাজেট ৰেঞ্জত বহুত কুলাৰ আছে যিবিলাকৰ 60 to 70ৰ ভিতৰত থাকে, ঠিক আছে। 60 to 70 CFMৰ ভিতৰত থাকে, কিন্তু এইটোৰ স্পেচিয়েলি 75 FPM এবভ 70 হয়, ঠিক আছে। আৰু ই 12 ভল্ট DC কাৰেণ্ট আপোনাৰ ছাপৰ্ট কৰে, ঠিক আছে। সেই হিচাপত 1800ত, আৰু টেকনিকেলি মোৰ ভাষাত মানে মোৰ বাবে এইটো 800ত মই পাৰ্চেছ কৰিছোঁ, মোৰ কুপন ইউজ কৰি। চ' মোৰ বাবে 800ত এইটো বহুত ভাল প্ৰডাক্ট মই পালোঁ, আৰু আপোনালোকে পাৰ্চেছ কৰিলে 1800ত এইটো এটা বহুত ভাল প্ৰডাক্ট, বিকজ ইয়াৰ এয়াৰ ফ্ল' বহুত ভাল, RGB LED আছে, 120 mm বহুত ডাঙৰ ফেন, ইয়াতে তলত কপাৰ হিট পাইপ আছে হিট এবজৰ্বৰ কাৰণে। চ' আশা কৰোঁ এই বস্তুটোৰ বিষয়ে জানি আপোনালোকৰ ভাল লাগিল, আৰু লগতে ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল বুলি মই আশা কৰিলোঁ। চেনেলটোৰ লগত জড়িত হৈ থাকিব, আৰু এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ' জানিবলৈ, বা এনেকুৱা ইণ্টাৰেষ্টিং টেকনিকেল বস্তু বা এনেকুৱা প্ৰডাক্টৰ বিষয়ে জানিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'বোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু যিমান পাৰে স্প্ৰেড কৰক। আৰু নহয় জানো, আপোনালোকৰে লোকেল চেনেল, আৰু এনেতো আমি ইউটিউবত বহুত চেনেলে চাওঁ, ইংলিছ ইউটিউব চেনেল, হিন্দী ইউটিউব চেনেল। চ' আপোনালোকৰে চেনেল হয়, লোকেল চেনেল হয়, অসমীয়াতে কৈ আছোঁ সকলো কথা। গতিকে চেষ্টা কৰিম আপোনালোকো যদি কিবা জানিব বিচাৰে আপোনালোকক হেল্প কৰিবলৈ। আৰু আজিলৈ আহোঁ, আপোনালোকে আশীৰ্বাদ কৰিব বুলি আশা থাকিল। বাই বাই।